উদ্যানৰ কিজি শোভা মনোৰম তল মীনা কৰা দলিত যেন পাৰি দিছে সেউজীয়া সোণ আজি হঠাৎ মোৰ সুচক্ষ সৌভাগ্য লৰিছে সঘনে নাজানো কি অমংগলৰ চিনেয়া দৈত্যৰাজ খবৰ একে মাত্ৰ দুহিতা হিচাপে নাই মোৰ একোৰে পিতৃ অপত্য স্নেহ আৰু অসহ্যৰ মাজত ডাঙৰ হোৱা এই শৰ্মিষ্ঠাৰ বাবে এনে অস্বাভাৱিক পৰিঘটনাবোৰ ভৱিষ্যত বিপদৰ কিবা অক্ষণীয় সংকেত ধৰি নেকি হে ভগৱান ৰক্ষা কৰিবা মোক সৰ্বক্ষণে বিপদৰ পৰা সখী সখী আশ্ৰমৰে ৰাখি ৰাখি অপৰূপ সৌন্দৰ্যৰ মাজত আমাৰ ৰাজনন্দিনীয়ে বাৰু কাৰ কথা ভাবিছে সখী দেৱযানী নে তোমাৰ হৃদয়ৰ পিঞ্জৰত আবদ্ধ হ'ল কোনোবা প্ৰেমৰ বিহগী কোৱাচোন সখী কোন দেশৰ ৰজা অথবা ৰাজপৰ্টেও সখী সখী আজিকৈ এপক্ষী হ'ল তুমি সকলোবোৰ খবৰ ল'বলৈকে আহৰি পোৱা নাই সখী আমি বোলো প্ৰাণৰ সখীটিয়ে মোৰ গহিলে গৈ চাগে নিজৰ সপোনৰ তাৰে সখী জানা তুমি মোৰ অতীতৰ সকলো কাহিনী তথাপিও এনে কথা কৈ কিয় বাৰু দাৰুণ আঘাত কৰা মোৰ আজনী প্ৰাণ সখী ক্ষমা কৰিবা সখী এয়া মাত্ৰ মৃত্যুক ধেমালিতে তুমি বেয়া পালা সখী তুমিওতো নিদিলা মোক প্ৰশ্নৰ সমিধান এই প্ৰশ্নৰ সমিধান সখী তুমিনো অকলে কাৰ কথা ভাবি আছিলা কোৱাচোন সখী কি নাম তেওঁৰ কোন দেশৰ ৰজা অথবা ৰাজপৰ্টেও কোৱা সখী সপোন কিন্তু কোনো সুন্দৰ পৰৰ নহয় সখী জানা সখী যোৱা কেইদিনমান সখী মোৰ সুবাহু সুচক্ষু লৰিছে সখনে সখী আৰু জানা সখী দেখিছে কিছুমান অদ্ভুত সপোন সখী সেই সপোনৰ কথাত জ্ঞানীজন নহয় বিচলিত ব'লা সখী যাওঁ আমাৰ পিতৃৰ কাষে তুমি পিতৃৰ সমে গৈ এই কথা কৰিবা প্ৰকাশ তুমি মানসিক শান্তি পাবা সখী সখী তাৰ মানে তুমি তোমালোকৰ তপোবনলৈ নিগৰ বহি আজি সখীটি হঠাৎ আগমন যোৱা এপক্ষী তোমাৰ কি মোলৈ মনত পৰা নাছিল সখী তোমাৰ কথা মই
প্ৰতিদিনে প্ৰায়ে মনত পৰে কিন্তু সখী কিন্তু কি তুমি হৈছা দৈত্যৰাজৰ কন্যা শত শত দাস দাসী তোমাৰ চৰণৰ তলত অন্যহাতে মই হৈছো দৰিদ্ৰ ব্ৰাহ্মণ কন্যা দেওজানী সখী তোমাৰ আৰু মোৰ মাজত আকাশ পাতাল প্ৰভেদ সেইবাবে তোমাৰ পৰা মই নিজৰ ভাৰসাম্যতা বজাই ৰাখো সখী সখী তুমি সখী ভুল বুজিছা সখী সখী সখীত্বত নাই কোনো বংশৰ পৰিচয় সখী নাই কোনো উচ্চ নিচ ধনী দুখীয়াৰ সখী মাথো প্ৰয়োজন আত্মাৰ মিলন বলা সখী আমাৰ আতিথ্য গৰাকী গ্ৰহণ তাৰ পাছত জুৰিলাম তোমাৰ কি চৰণ স্পৰ্শ কৰি গুৰুদেৱ শুক্ৰা স্বাস্থ্যৰ জীৱন ধন্য হব এই শৰ্মিষ্ঠাৰ সখী তাৰ পাছত দুয়ো যাম তপোবনৰ দিশে সখী বলা তাৰ পাছত দুয়ো যাম তপোবনৰ দিশে সখী চোৱাচোন কেনেনুৱে ৰাস পৱন সখী পদ্মৰেণু শোভিত ভমৰা সৌন্দৰ্য নহয়নে বাৰু মনোমোহা স্থান সখী সঁচাকৈ সুন্দৰেই ৰাজ পৱন সখী চোৱাচোন সৰোবৰৰ নিৰ্মল জলৰাশি মোৰ কিন্তু সেই জলত স্নান কৰিবৰ বাবে বৰ ইচ্ছা হৈছে কিন্তু সখী নানিলোতে অন্য বস্তু আমাৰ লগত সখী যেনে স্নান সমাপনৰ পাছত যি বস্তু পৰিধান সখী সিতা বস্তুটো আমাৰ প্ৰত্যাৱৰ্তন সম্ভৱ সখী তুমিও তেনে আজৰি সখী বস্ত্ৰ নানিলো বুলিয়ে এই সুন্দৰ আবেলিটোকে আমি উপভোগ নকৰাকৈ থাকিম চোৱাচোন সখী চোৱাচোন ভালদৰে এই তপোবনত কোনো পুৰুষৰ নঘটে আগমন সেইবাবে সখী খুলি থৈ গাৰ বস্ত্ৰ দলিয়ে বিবসনা হৈ কেলি কৰোঁ সেই নিৰ্মল জলত বলা সখী তুমি ঠিকেই কৈছা সখী তোমাৰ ব্যতিয়েকে ইয়াততো অন্য কোনোৱেই নাই সখী বলা গাৰ বস্ত্ৰ খুলি দিও সৰু সৰু পাৰতে আনন্দ লভমে কেলি কৰি নিৰ্মল জলত বলা সখী
হর হর মহাদেব হর হর মহাদেব হর হর মহাদেব কল্পনা হল আহিছে বিপদ হলে দেখে যদি আমাক এনেকুৱা বিপদ কল্পনা হব সখী আহ সখী পাৰলৈ উঠিলো বস্তু কৰ পৰিমাণ হর হর মহাদেব হর হর মহাদেব হর হর মহাদেব অনার্য কন্যার পরিধান কৰিলে আৰ্য কন্যাৰ বস্ত্ৰ নাই এই বস্ত্ৰ পৰিধান কৰি মই পাতিব নোৱাৰো কি কৰিব সৌজ পোৱাৰ আৰু সঠিক বিশ্ৰাম লওঁ ওলাই সখী সৰগৰি গুচি গ'ল আপোন স্থানে ওলাই সখী আমিও ঘূৰি যাওঁ নিজ স্থানে সখী বুলি তই মোক নকৰিবি সম্বোধন সখী অনাৰ্য কন্যা হৈ পৰিধান কৰকৈ তই আৰ্য কন্যাৰ বস্ত্ৰ সিমান সাহ তই ক'ত পালি এয়া তুমি কি কৈছা সখী কি তোমাৰ বক্তব্য কৰিলো পৰীক্ষণ তাৰ বাবে কিবা কৰা সখী খলিটোৰ বস্তু তোমাৰ তুমি কৰা পৰীক্ষণ অনাৰ্য কন্যাৰ দেহত সূচী হোৱা বস্ত্ৰ ভয় কদাপিতো নকৰিম পৰিধান লাগিব মোক এক নতুন বস্ত্ৰ আৰু তোৰ ইমান সাহস তোৰ দেহত স্পৰ্শ হোৱা বস্ত্ৰ তই মোক পৰিধান কৰিবলৈ কৈছ গুৰুপুত্ৰী এনে বাক্য পুনৰ তুমি নকৰিবা উচ্চাৰণ সখী বুলি গুৰুপুত্ৰী বুলি তথ্য ধৰি আছো আৰু তোমাক নকৰিম কিয় বা ৰাক্ষসিনী হৈ মোৰ বস্ত্ৰ তই কৰিলে পৰিধান সখী জানো মই কোন মই এই দৈত্য কুলৰ গুৰু মই এই দৈত্য কুলৰ গুৰুৰ কন্যা আৰু তই হৈছ দৈত্যৰ কন্যা দেৱযানী ইমান অপমান আৰু মই ইমান অপমান নকৰিম সহ্য কোন হেৰ দুৰ্জয় ব্ৰাহ্মণী জানো মই তোৰ ভালদৰে জাতিৰ পৰিচয় বেদৰ বাক্য বুলি সঁচা বুলি বৈশ্য শুদ্ধ ক্ষত্ৰিয় কৰি প্ৰতাৰণা কৰিছ যোগান আৰু যি বস্তৰ বাবে তই মোক অত তিৰস্কাৰ শুন যাত্ৰাভিবাদী নীলাদ্ৰী ব্ৰাহ্মণী নহয় জানো নানখীয়া পিতৃ মোৰ বিকপৰ বাৰীপতি আৰু যি ব্ৰহ্ম তেজৰ বাক্য হতে কৰ অত অহংকাৰ ভাবিছা সেয়া কাৰ অনুগ্ৰহত তথাপিতো অনাৰ্য দৈত্য বুলি হেন বুলি নিজ বুলি চিৰকাল ঘৃণাও আমাৰ দৈত্য তোৰ পিতৃ শুক্ৰাচাৰ্যই দেৱগুৰুখন হেৰুৱাই অন্য বস্ত্ৰ আশ্ৰয়ৰ বাবে বনে কৰিছিল গুৰি তেতিয়া মোৰ পিতৃহে দয়া কৰি দিছিল সকলো এতিয়া দৈত্যৰ অনুগ্ৰহ প্ৰাণ প্ৰৱতাই দৈত্যৰ কুলকে তই তোৰ ইমান সাহস এনে কটু বাক্য তই মোক কৰিছ প্ৰয়োগ সিয়াৰ পৰিণামাজি হব ভয়ংকৰ তোক
তাই কৈছে মই দুই আভৰণ পিন্ধি লওঁ মই ইয়াক আভৰণ ৰৈ থাকক